সমাগত ভোগৰ উৎসৱ ভোগালী বিহু। বাপুতি শাহুন বিহুটিক আদৰিবলৈ সাজুৰ ৰাজ্যবাসী। পোহতে খেতি চপাই ভঁৰাল সুৰি কৰিছে কৃষকে। কোভিডৰ আতংকৰ মাজতো মাঘৰ বিহুটিক আদৰিবলৈ অপাৰ উৎসাহ অসমীয়াৰ। পুহ মাঘৰ সংক্ৰান্তিৰ দিনা ভোগালী বিহু উদযাপনক লৈ এক প্ৰকাৰৰ অঘোষিত প্ৰতিযোগিতাটো নামি পৰা পৰিলক্ষিত হৈছে। এফালে শালি মাহ তিল গুড়ৰ লগতে নদন বদনকৈ পাৰি অহা বাৰীৰ শাক পাচলি চৌপাত ব্যস্ত হৈ পৰিছে কৃষকসকল। আনফালে খেতি চপোৱা পথাৰত মেজি ফেলাখৰ সজাত ব্যস্ত হৈ পৰিছে ডেকা গাভৰুসকলো। গ্ৰামাঞ্চলত শুনিবলৈ পোৱা গৈছে ঢেঁকীৰ মাতো। এই দৃশ্য বজালীত সু উচ্চ ভেলাঘৰ নিৰ্মাণেৰে ভোগালীক আদৰাৰ প্ৰস্তুতি চলিছে। ঘটপৰ সাদেৰী গাঁৱত কণ কণ ল'ৰা ছোৱালী পুৰুষ মহিলা সকলো ওলাই আহিছে পথাৰলৈ। আমি গোটেই মতা মাইকী গোটেই সৰু সৰু ল'ৰা ছোৱালী গোটেইখিনি একেলগে লগ হৈ এনেকৈ আমি নাৰা কাটি এনেকৈ প্ৰতি বছৰে আমি ভেলাঘৰ হেৰি কৰোঁ আৰু আমি এনে মাজে মানে এনেকৈ খানা খাই আছোঁ আৰু উৰুকাৰ দিনাখন মানে আমি গোটেই একে লগ হ'ম। লগ হৈ পেলাই মানে উৰুকা খানা খাম। ঢেকীয়াজুলিৰ অৰিয়ন্তলিত নিৰ্মাণ কৰা হৈছে ব্ৰুজ খালিফাৰ আৰ্হিত ভেলাঘৰ। চাৰিশ পঞ্চাছডাল বাঁহেৰে দুমাহজোৰা পৰিশ্ৰমৰ অন্তত গাঁওবাসীয়ে সাজি উলিয়ালে ভেলাঘৰ। সীমাহীন ব্যস্ততা, কোনোবাই আকৌ হেঁপাহ পলুৱাই নাচিছেও। সমান্তৰালকৈ আয়োজন হৈছে আৰু সামৰণি সাংস্কৃতিক অনুষ্ঠানৰো। এই অনুষ্ঠানতে উপস্থিত থাকিব বিপিন চাউদাং। প্ৰায় ডেৰমাহৰ প্ৰচেষ্টা অন্তত এই ভোগালী এইবাৰ মেলা আমি উদযাপন কৰিবলৈ ওলাইছোঁ আৰু আগন্তুক পাঁচদিনৰ ভিতৰত আমাৰ এই সম্পূৰ্ণ কাম কাজসমূহ আমি সম্পন্ন কৰি পেলাই ইয়াত একে উলহ মালহে এক ব্যাপকভাৱে আমি ভোগালী মেলাত আমি উদযাপন কৰিম। নতুন বছৰৰ সমান্তৰালকৈ ভোগালী বিহুক আদৰিবলৈ সাজু হৈছে কলাইগাঁওবাসীও। হীৰাপাৰাৰ বাথৌ মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে ভেলাঘৰ। সকলো জাতি জনগোষ্ঠীৰ লগতে অসমবাসীৰ সকলো ৰাইজক এই মেছেজ কৰিব বিচাৰোঁ যে এই অসমবাসীৰ যাতে এই পৰম্পৰাটো জীয়াই ৰাখে। সমান্তৰালকৈ বৰপথাৰ টেঙানিৰ ৰাইজো ব্যস্ত এতিয়া ভোগালীক আদৰিবলৈ। সুচ মেজি আৰু ভেলাঘৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে সকলো। 13 তাৰিখে উৰুকা নিশা আমাৰ সাজপাৰ মানে প্ৰত্যেকে চুৰিয়া চোলা পিন্ধি ইয়াত উপস্থিত থাকিব। আমাৰ এসাজ ভোগৰ উৎসৱ মানে ভোগ আমি তৈয়াৰ কৰিছোঁ। তাত থাকিব হাঁহ থাকিব, ধৰি লওক আপোনাৰ মাছ থাকিব, বা আপোনাৰ ধৰি লওক গাহৰি মাংস থাকিব। তেনেধৰণে আমাৰ মানে নতুন ধানে বা চাউলে আমি সেই সাঁজটো ভোগৰ মানে উৎসৱ কৰিবৰ কাৰণে আমি প্ৰয়োজন কৰিছোঁ। তাৰপিছত গধূলি সাংস্কৃতিক সন্ধিয়া আছে, জনপ্ৰিয় কণ্ঠশিল্পী মন্টু গোহাঁই থাকিব ইয়াত, আৰু পিছদিনাখন আমাৰ মেজি দাহ কৰা হ'ব। বিশ্বনাথত মহিলা আত্মসহায়ক গোটৰ দ্বাৰা ভোগালী জলপানৰ বিপণী। ভোগালী বিহুত উভৈনদী হৈ পৰা খেতিৰ ফচল চপাই সকলোৱে মিলি এসাঁজ খোৱাৰ বাবে ব্যস্ত হৈ পৰিছে সকলো। ঘৰৰ মহিলাসকলো ব্যস্ত হৈ পৰিছে পিঠা পনা বনোৱা। সমান্তৰালকৈ এগৰাকী বিক্ৰেতা হিচাপেও ব্যস্ত হৈ পৰিছে এতিয়া মহিলাসকল। 3 তাৰিখৰ পৰা আমাৰ ভোগালী জলপান বিপণীখনি আমি আৰম্ভ কৰিছোঁ। ইয়াৰ পৰা আমাৰ অহা আপোনাৰ 9 তাৰিখলৈকে বিপণীখন চলি থাকিব। আমাৰ হেৰিয়াৰ আত্মসহায়ক গোটৰ স্বাৱলম্বিতাৰ দিশৰ ফালে আমি লক্ষ্য কৰি পেলাই এই বিপণীখন আৰম্ভ কৰিছোঁ। তাৰমানে আজিকালিতো পিঠা পনাবিলাকে ধৰক তেনেকৈ নাইকিয়াই হৈছে, টাউন এৰিয়াতে ঢেঁকী নাই, আপোনাৰ খুন্দিবলৈ ঢেঁকী চেকি নাইকিয়াই হৈ গৈছে। আমি সকলো মিলি একগোট হৈ পেলাই আমাৰ এই প্ৰস্তুতিকৰণ আৰম্ভ কৰিছোঁ। বজালীৰ পৰা গৌতম দাস, বিশ্বনাথৰ পৰা ভৰত দাস, ঢেকীয়াজুলিৰ পৰা গোবিন্দ দাস, কলাইকৰ পৰা পিংকু বৰুৱা, সৰুপথাৰ পৰা নবীন বৰা, ৰিপৰ্ট ND24।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।